হয় আলোচনা করিলে এনেকুৱাই হয়। শক্তি চাইহে ভক্তি, যিমান শক্তি সিমানে আদায় কৰিব পাৰিব। 14 বছৰ পূৰ্বেই এইখন চুক্তি কৰিব লাগিছিল। আলফা চুক্তিক লৈ পৰেশ বৰুৱাৰ প্ৰথম প্ৰতিক্ৰিয়া। এইটো আমি কোনো ধৰণৰ আচৰিত হোৱা নাই, বিচলিত হোৱা নাই, ক্ষোভিত হোৱা নাই। কি কাৰণে বুলি ক'লে, আমি এই গোটেই যিসকল যেতিয়াই সংযুক্ত মুক্তি বাহিনী অসম মানে বা অসমৰ নেতাসকলে যেতিয়া যিটো একদম মানে কোৰ ইছ্যু, কোৰ বিষয়, নীতি আদৰ্শ বিষয়জন দি আলোচনালৈ ঢাপলি মেলিলে, বিশেষকৈ যিটো জাতীয় অভিৱৰ্তন, জাতীয় অভিৱৰ্তনৰ দ্বাৰা যিবিলাক সিদ্ধান্ত লৈ আলোচনা আগবাঢ়িলে, তেতিয়াৰ পৰা আমি কৈ আহিছো যে এয়া এইটো এৰেঞ্জ মানে চাৰেণ্ডাৰ, ইয়াৰ প্ৰক্ৰিয়াটো এনেকুৱা হ'ব, ৰিজাল্ট ইয়াৰ যিটো ফলটো কিন্তু শূন্য কোঠাতেই থাকিব। এই কথাটো প্ৰমাণিত হৈছে, সেইকাৰণে আমি ইয়াৰ কাৰণে খুব সেইকাৰণে আকৌ এবাৰ কৈছো, ইয়াৰ কাৰণে আমি ক্ষোভিত নহওঁ, ইয়াৰ কাৰণে বিচলিত নহয়, আমি হতাশো নহয়, আচৰিত হোৱা নাই। সেইকাৰণে এইটো ইয়াৰ ওপৰত আমাৰ কি পাব কি নেপাব এইটো আমি কমেণ্ট দিয়াৰ কোনো বা প্ৰয়োজনে অনুভৱ কৰা নাই। আৰু সেইকাৰণে এটা কথাই ক'বলৈ বিচাৰিছো, এই গোটেই বিষয়টো যিহেতু নেকি সংযুক্ত মুক্তি বাহিনী অসম, অসমৰ নেতাসকলে স্বাক্ষৰ কৰিছে, এই স্বাক্ষৰ কৰাৰ যিখন চুক্তি হৈছে, একৰ্ড হৈছে, এই একৰ্ডখনো মই জাষ্ট এটা শব্দ ক'ব বিচাৰিছো, এক মানে দ্য একৰ্ড ইজ ডিস্ক্ৰিপ্টিভ মোৰ ৰিউমিনিটি। এই শব্দটো এইটো এই দুটা শব্দতে মই ক'বলৈ এইকাৰণে বিচাৰিছো, মানে ডিস্ক্ৰিপ্টিভ বুলি ডিস্ক্ৰিপ্টিভ শব্দটো মই কিয় ব্যৱহাৰ কৰিছো, লেছ ডিস্ক্ৰিপ্টিভ কিয় ক'বলৈ গৈছো, এই শব্দটো হৈছে ইয়াৰ যিটো থাকিব লাগিছিলে, ইয়াৰ যিটো ব্যাখ্যা থাকিব লাগিছিলে, যিটো নেকি ইয়াৰ লাভালাভৰ কিটো হৈছে, কি পাইছে কি নাই, সেইখিনি কোনো ধৰণৰ ইয়াত উল্লেখ নাই। লগতে আজিখন অকণমান চমুকৈ যিটো উল্লেখ কৰিছে, এইটো এনেকুৱা কিবা কিবি পেকেজৰ, ইকনমি পেকেজৰ কথা কৈছে, আৰু এইটো কাৰণে যে চৈধ্যটা বছৰ ইমান দীঘলীয়া বছৰ, সেইকাৰণে মই মানে মোৰ ৰিউমিনিটিত যিটো মই শব্দ ব্যৱহাৰ কৰিছো, এইটোতো প্ৰযোজ্য হয়, কাৰণে মোৰ ইমিউনিটি হৈছে, এইটো কাৰণে চৈধ্যটা বছৰ এইটো কোনো মানে অযুক্তিকৰ, 14 বছৰ ইহঁতি ৰৈ থকাৰ কোনো প্ৰয়োজন নাছিলে। এইকাৰণে কৈছো এইটো ৰাজনৈতিক মেৰপাকত সোমাই গ'ল, ইহঁতি ৰাজনৈতিক নেতাসকলো নচোৱাই, অন্যান্য ফালে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াও ইহঁতে এলাগি কৰি 14 বছৰ পাৰ কৰাই আছিলে। এই বস্তুটো প্ৰথমেই কংগ্ৰেছে পাৰিলেহেঁতেন, কংগ্ৰেছ যেতিয়া আহিছে, কংগ্ৰেছে কিন্তু কেৱল মাত্ৰ ডিভাইড এণ্ড ৰুল কৰি পিনি এই থাপিথোপা মাৰি ৰাখিলে, কংগ্ৰেছৰ তাৰ সময়টো এনেকৈ পাৰ কৰাই ল'লে। কংগ্ৰেছে ইয়াৰ পৰা সেইটো সময় যেতিয়া 2010ত প্ৰায় 11ত ওলাই 11 চব এইবিলাক চলি আছিলে, কংগ্ৰেছে ভাবিছে আকৌ এইটো টান্স মানে আহিমেই, সেইকাৰণে ইমান ইম্পৰ্টেণ্ট দিয়া নাছিলে, যিহেতু ডিভাইড এণ্ড ৰুল কৰি ল'লে, দুটা ভাগ কৰি ল'লে, সেইকাৰণে ইহঁতে এইটো সমাধানৰ সূত্ৰটো বিচৰা নাছিলে, নিবিচৰাৰ কাৰণে এইটো ৰাখি দিলে। ৰখাই দিয়াৰ পিছতে আকৌ যেতিয়া 2015-16ত আহি গ'ল ইলেকশ্যন অহাৰ পিছত, যেতিয়া লাহেকৈ বিজেপি আহিলে, বিজেপি প্ৰথমেতো আৰু এটা ঢৌত আহিছে বা ইয়ে কৰিছে, সেইটো সময়ত ইমান গুৰুত্ব দিয়া নাছিলে এইটো যে হেৰি কৰিব, এনেকে চলাই লৈ যাওঁ, এইটো এটা ভাবিছিলে নহয়, এতিয়া আকৌ এইটো এটা প্ৰয়োজন হৈছে, যে এতিয়া ভাবিলে বিজেপি কিছু নেতা খুব চতুৰ এই বিষয়বিলাকত, কেনেকৈ ক'ত মেকানিজম কৰিব লাগে, কোনটো বিষয়ে সমাধান এতিয়া কৰিব লাগে, এইটো এতিয়া এটা উপযুক্ত সময় হিচাপে ভাবি লৈ এই পদক্ষেপটো ল'লে। আৰু বিজেপিৰ বিশেষকৈ এজন অসমৰে এজন নেতা বা মুখ্যমন্ত্ৰী বুলি ক'লেও বেয়া নহ'ব, এটা উদ্যোগটো ল'লে লৈ সুবিধা, এইটোতো ৰাজনীতিৰ নিজৰ স্বাৰ্থত এটা পূৰণ কৰিছে, পূৰণ পাইছে, মই হ'লেও কৰিম, মই যদি আজি যে অসমৰ মুখ্যমন্ত্ৰী, মই একেটাই কামেই কৰিলোঁ, এইটো ৰাজনীতিৰ স্বাৰ্থত এইটো এটা কৰিছো, এনে কৰিলে এনেকুৱা হ'ব, যিবিলাক কথা কৈছে, যি ধৰণে মানে বা
চুক্তিৰ হেৰিবিলাক দফাবিলাকৰ কথা কৈছে, এনেকুৱা হ'ব এনেকুৱা হ'ব এনেকুৱা হ'ব এইবিলাক কথা কৈছে, এইটো ক'ব চবেই ক'ব। আৰু এই গোটেই বস্তুটো এনেকৈ আনি লৈ কালি চুক্তিখন হৈছে। এই চুক্তিখন হোৱাৰ পিছত মানুহে গালি পাৰিও যে লাভ নাই, সেইটো আগৰ পৰাই জানো তেখেতসকলে এইটো কৰিছে, যে যাৰ নীতি আদৰ্শ নাই, নীতি আদৰ্শ নাই, কোনো ধৰণৰ যিটো মানে বেকআপ থাকিবলৈ বেকআপটো মুঠেই নাই, বেকআপ নথকাৰ কাৰণে সিহঁতিটো কৈয়ে গৈছে, সিহঁতৰ বেকআপ নথকাৰ বেকআপ আমাৰ নাই, লগতে আমি পৰাজিত হৈ বুলি কৈছো, পৰাজিত হৈছো বুলি কৈছো, ইয়াক তেওঁৰ কি লাগে। কিন্তু এটা কথা মই কিন্তু এটা এইখিনি ক'বই লাগিব, যিসকল আমাৰ সত্ৰ কেৱল মাত্ৰ সৈনিক সদস্য বা বিষয়া, তেখেতসকলে কেৱল মাত্ৰ নীতি নিয়ম, নীতি নিয়ম পালনৰ কাৰণে, আদেশ পালনৰ কাৰণে প্ৰস্তুত যিসকলে এই প্ৰক্ৰিয়াটো সোমাই গ'ল, আজি এইটোৱে আজি এইটো প্ৰক্ৰিয়াটো সোমোৱা নহয়, সুনীল নাথৰ সময়তো তেনেকুৱা হৈছে, হঠাৎ কিবা এটা পৰিস্থিতিগত কাৰণে ইহঁতে তাৰ পৰা নিজে সৃষ্টি কৰা মানে যিটো পৰিৱেশ মানে কি কয় সংগঠনৰ যিটো লক্ষ্য উদ্দেশ্য বিবাস কৰে যিটো পৰিকল্পনা লৈছে সেইটো সফল নহয়, আকৌ আহিলে আহি সেইটো পুনৰ আজি হেৰি কৰিলে তেতিয়া সফল নহ'ল, এই কথাটো সুনীল নাথে স্পষ্ট কৈছে। আৰু সেইকাৰণে আকৌ যেতিয়া এইটো পৰিৱেশ পৰিস্থিতিৰ কথা কৈ বিভিন্ন ধৰণৰ কৈছে, কিন্তু মানসিকতাটো একেইটো, চূড়ান্ত ত্যাগৰ কাৰণে অহা নাছিলে, তেখেতসকলে কৈয়ে গৈছে, তেখেতসকলৰ মুখতে ওলাইছে যে আমি চূড়ান্ত, এজনে কৈছিলো মৃত্যুৰ কাৰণে ভয়ৰ কথা কৈছে, এনেকুৱা হৈছে এনেকুৱা, কিছুমানে কৈছে উপায় নাই হ'ল, উপায় নোহোৱা হৈছে, উপায় নোহোৱা উপায়টো বহুত আছে, উপায় বিচাৰিলেতো বহুত পালে, যি উপায় উপায় যেতিয়া ইচ্ছা থাকিলে, ইচ্ছা নাথাকিলে তেতিয়া মানে হেৰিটো ক'ত থাকিব, ৰাস্তাটো ক'ত ওলাব, ইচ্ছা থাকি কামত লাগিলেতো ৰাস্তা ওলালেহেঁতেন, কিন্তু এতিয়া এই অৱশেষত এইটো এনেকুৱা এটা কৰিছে, ৰাইজ ক্ষোভিত হৈছে বুলি আমি শুনিছোঁ দেখিছোঁ, ৰাইজে এইটো বিচাৰ কৰিব কেনেকুৱা ভাল হৈছে না বেয়া হৈছে, বিশেষকৈ যিসকল আমাৰ বিষয়া সদস্য ওলাই গৈছে সেইসকলৰ কাৰণে এইটো এইটো এটা ভাল, এটা পিঞ্জৰাত বহুদিন সোমাই আছিলে, এটা মুক্তি লাভ কৰিছে বুলি ভাবোঁ, নতুন জীৱনৰ কাৰণে মুক্তি লাভ কৰিছে বুলি আমি মই ভাবোঁ বিশেষকৈ। আৰু যিসকল আগতে আছিলে বিষয়াসকল আছে সিহঁতেতো আৰু এটা লালসা আছে, এই লালসাতেই মানে সিহঁতে এইটো ব্যস্ত হৈ থাকিব, লালসাটো এইটো কাৰণেই কৈছো যিত নেকি সিহঁতে যেতিয়া যোৱাকালিলৈকে যিটো সিহঁতৰ চুক্তি অনুযায়ী আগৰ যিটো এৰেঞ্জমেণ্টৰ যিটো চুক্তি আছিলে পিছ হৈ থাকিলে, শান্তিত থাকিলে বা ডেজিগনেশ্যন কেম্প থাকিলে কি ধৰণে মানে সিহঁতে মেইনটেইন কৰিব, ডেইলি মেইনটেনেঞ্চৰ কাৰণে কিবা দিয়া চৰকাৰৰ ফালৰ পৰা, অসম চৰকাৰৰ ফালৰ পৰা বা ইণ্ডিয়াৰ পৰা, সেইটোতো বেলেগ এটা হেৰি, এটা মানে এটা বিৰাট এটা বৈষম্য। যিসকল সাধাৰণ সদস্য আছে সাধাৰণতে মাত্ৰ 6,000 পায়, আৰু যিসকল মানে হেৰি আছিলে কি কয় নেতা আছিলে সেইসকলে 1,20,000 পায় বুলি কৈছে, 1,20,000 পালে আপুনি চব এতিয়া এবছৰত সিহঁতৰ হয় প্ৰায় 14,40,000 হয়, আৰু এইটো যদি ইফালে কম্পেয়াৰ কৰা হয় ইহঁতি পায় মাত্ৰ 6,000, 6,000 হ'লে এবছৰত কিমান, 12 যদি মানে 6,000 পূৰণ কৰি 72,000 হয়, কিমান এটা ডিফাৰেঞ্চ। সিহঁতি এতিয়া 14 বছৰ আহিলে, 14 বছৰ এই 1,20,000 নেতা যিসকলে সকলো সংগ্ৰাম কি কয় সংগঠনৰ লক্ষ্য উদ্দেশ্য গিভ আপ কৰি সকল পৃষ্ঠপোষকত সোমালে, এই যিটো শান্তি আলোচনা বুলি কৈছে সিহঁতে, কোনোবাই কয় অসম ভাৰত সংঘাত, এইটোতো তাত সোমাই এতিয়া 14 বছৰতো এজনে এজনে 2 কোটি সমথিং পায় দেই, 2 কোটি 1,00,000 কিমান পাব পাৰে, এনেকুৱা মানে বা এনেকুৱা এটা সিহঁতি উপভোগ কৰিলে। আৰু এতিয়া হয় সেইকাৰণে ইকনমিক পেকেজ চেকেজ আছে সেইবিলাকতে যাব, আমিতো আগেয়ে যাম, ডাঙৰকে যাম, ভাবিছোঁ কিবা কিবি এই পকেট হেৰিবিলাকত সোমাব, সোমাই এইবিলাক কৰিব, জনগণ কিমান কি পাব আমাৰ কঞ্চানো নহয়। আৰু এতিয়া কথাৰ প্ৰসংগতে মই কৈছো, আমি কিন্তু ইয়াত কোনো ক্ষোভ নাই, আমাৰ ঈৰ্ষা নাই, আমি আগেয়ে গৈছো, আমি হতাশাত ভোগা নাই, আমি আমি আচৰিত হোৱা নাই, কাৰণ যিহেতু নেকি সিহঁতে কি বাৰু যিহেতু এটা ৰাষ্ট্ৰপক্ষকো লাগে সিহঁতক, এতিয়া ৰাষ্ট্ৰপক্ষকো লাগে সিহঁতৰ মানে ৰাজনীতি কি কয় ইলেকশ্যন আহি আছে তাতো ব্যৱহাৰ কৰিব পাৰে, এইটো কাৰণে কিবা সিহঁতৰ কি আছে হিচাপ নিকা আছে আমি নেজানো, আচল কথা হৈছে যিকেইজন নেতাৰ পৰা যি কোনোবাই যদি ভাবিছিলে কিবা পাবলৈ, সেইটোতো 2010তে চিন্তা কৰিব লাগিছিলে, 2010ৰ পৰা কি কৰি আহিছে, যাৰ নীতি নাই, আদৰ্শ নাই, শক্তি নাই,
শক্তি থাকলে একটা ভক্তি কইলে শক্তিও নাই তো আগতে ইহতি টোটেলি সাবমিশন হয়ে আছে। সাবমিশন আহিয়ে জেলের পর ওলাই যদি টক্সর বই তো সাবমিশন করে জেলত যদি বহি লয় জেলত জেলত গিয়ে রিকুয়েস্ট করা নাই তো রিকুয়েস্ট করা নাছিলে যে আহ আপনার আসক এই এইটা করা নাই তো এইখানে মানুষে দ্বারা করে এই একটা মেকানিজম করে কিনে এই এই প্রক্রিয়াটা আসছিল এই কারণে এই রিজাল্ট এইটু আর এই কারণে আমি আকর বার কইছো আর তথে সকল যে এটা একটা সময়ত প্রতিজন আমার অগ্রজে হোক বা অনুজে হোক সকলে কম বেশি কন্ট্রিবিউশন আছিলে সহস্র মুক্তি সংগ্রামত আর এই কারণে তথেসকর প্রতি আমার এটাও অগ্রজ সকলের শ্রদ্ধা আছে বা অনুজ সকলের প্রতি মরম চেনে আছে আর এই কারণে গেছো যেহেতু জীবন একটা মুক্ত জীবনলে গৈছে ইহতর সুখ শান্তি এই আন্তরিকতায় মানে কামনা করছো একটা শুদ্ধ মনে কামনা করছো আর এইটাই আর আর মোর আমার মাজত কিনা একটা ভেদাভেদ আছে বা ব্যক্তিগতভাবে কারোর ভেদাভেদ নাই কেবল মাত্র আমার নীতিগত একটা ডিফারেন্স আছে আর সেটু পরিপ্রেক্ষিতে এই কথাটা কইছো কালি ছুটিখনের বিষয়ে এই থুলমূলকে মানে এই কইছো।